বাহমৰত হাৰৰ নাটনি আৰু আকাশলংঘী মূল্য বৃদ্ধি, কৃষকৰ মাজত হাহাকাৰ। হাৰৰ আকাশলংঘী মূল্য বৃদ্ধি আৰু নাটনিৰ ফলত বাগমৰ সমষ্টিৰ বৃহত্তৰ মন্দিয়া অঞ্চলৰ দৰিদ্ৰ কৃষকে দিনতে অন্ধকাৰ দেখিবলৈ ধৰিছে। এতিয়া মূল সমস্যা হ'ল কৃষকৰ, যিসকল কৃষকে আলু খেতি কৰি আছে, সৰিয়হৰ খেতি কৰি আছে, তেওঁলোকে আজিলৈকে সাৰ পোৱা নাই। যিমানখিনি যোগান দিবলৈ চৰকাৰে সিমানখিনি যোগান দিব পৰা নাই। উল্লেখ্য যে প্ৰতি কুইণ্টল সাৰৰ মূল্য দ্বিগুণ হৈছে। সুতৰ ওপৰত দানৰ পৰা দি সাৰৰ মূল্য বৃদ্ধি হৈছে যদিও বৰপেটা জিলাখনতে সাৰ পাবলৈ নাই। ফলত কৃষকে সহায় থোৱা খেতি নষ্ট হ'বলৈ ধৰিছে। একেদৰে আলু ষ্টক কৰি ৰখা ব্যৱসায়ীসকলেও বিধান আলু বিক্ৰী কৰিব নোৱাৰি মূৰে কপালে হাত দি বহিছে। খেতি কৰি বছৰৰ ভাতমুঠি যোগাৰ কৰিব নোৱাৰিলে আত্মহত্যাৰ বিকল্প নাথাকিব বুলি সাংবাদিকৰ সন্মুখতে কান্দোনত ভাগি পৰে ভুক্তভোগী কৃষক। মাটিতো লিজত লৈছোঁয়ে 7,000-8,000 বিঘা, 8,000 কেজি। যদি আমি খেতি কৰিব নোৱাৰোঁ, মাটিৰ লিজতো পইচাটো দিব লাগিব। কিছুমান মোৰ নিচিনা বহুত ফাৰ্মাৰে চিপজুৰি ল'বলগীয়া, কাটি থৈ থৈ দিছোঁ, পচি আছে, বস্তাত থৈ দিছোঁ, সেইবিলাক পচি আছে। বিজান আলু বেছি দিন ৰাখিব নোৱাৰি, ষ্টৰৰ পৰা ওলালে 1 সপ্তাহ বা 10 দিনৰ ভিতৰত ৰুব লাগে। অতি শীঘ্ৰে কৃষকক সুলভ মূল্যত সাৰৰ যোগান ধৰিবলৈ বৃহত্তৰ মন্দিয়া অঞ্চলৰ দৰিদ্ৰ কৃষকৰ লগতে ব্যৱসায়ী ৰাইজে কৃষিমন্ত্ৰী অতুল বৰা তথা চৰকাৰক দাবী জনাইছে। অসুবিধা মানে 100% মানে আমি হাৰি পোৱা নাই। আপোনালোকে যে চাইছে খেতিবিলাক আমি হাল মাৰি থৈছোঁ, মাটিবিলাক শুকাই যাই আছে। সাৰৰ নাটনিৰ কাৰণে আমি খেতিবিলাক ই কৰিব পৰা নাই, ৰুব পৰা নাই। এতিয়া আমি মানে এনেকুৱা এটা অৱস্থাত পৰিছোঁ, মাটিতো লিজত লৈছোঁয়ে 7,000-8,000 বিঘা, 8,000 কেজি। যদি আমি খেতি কৰিব নোৱাৰোঁ, মাটিৰ লিজতো পইচাটো দিব লাগিব। কিছুমান মোৰ নিচিনা বহুত ফাৰ্মাৰে চিপজুৰি ল'বলগীয়া হ'ব। আলু কাটি থৈ দিছোঁ, পচি আছে, বস্তাত থৈ দিছোঁ, সেইবিলাক পচি আছে। বিজান আলু বেছি দিন ৰাখিব নোৱাৰি, ষ্টৰৰ পৰা ওলালে 1 সপ্তাহ বা 10 দিনৰ ভিতৰত ৰুব লাগে। আমিতো সাৰ পাম হিচাপে, সেই হিচাপে আমি খেতি চাহ কৰিছোঁ, আলু লৈছোঁ, মাটি লিজত লৈছোঁ। এক সাৰৰ কাৰণে আমাৰ আলু নষ্ট হৈ আছে আৰু খেতিবিলাক আমি সময়মতে এৰি দিব লাগিব। এইবিলাক খেতি তিনি খেতি হয়, এটা আমাৰ এটা টাইম আছে যে সেই টাইমত খেতি এৰি দিব লাগিব। সাৰ পালে যদি দেৰিকৈ আমি পাওঁ, তথাপি আমি বিৰাট এটা অসুবিধাৰ সন্মুখীন হৈ যাম। বৰ্তমানলৈকে কেইবিঘা আপুনি খেতি কৰিছে আলু খেতি? বৰ্তমানলৈকে মোৰ 5 বিঘা দিছোঁ মই। 5 বিঘা, অঁ। আৰু বাকীখিনি কিহৰ কাৰণে কৰিব পাৰে? এই সাৰৰ কাৰণে। সাৰৰ কাৰণে এতিয়া অসম চৰকাৰক আপুনি কি জনাব? অসম চৰকাৰক আমি অনুৰোধ কৰিম যাতে আমাৰ এই ফাৰ্মাৰসকলক সাৰৰ যোগানটো অনতিপলমে দি দিয়ে। আৰু বজাৰত দামো চৰা দাম চলি আছে, সেই দামটো যাতে আমি ন্যায্য দামত পাওঁ। কিমান টকা বস্তা চলি আছে? 1700-1800। কেইকিলো? 50 কিলো। ডি এ পিৰ দাম কিমান? ডি এ পি 17-18, কেথান বা কোনো দোকানী 1900 লয়। ইউৰিয়া 3.5-500। আগত কিমান আছিল? আগত যোৱাবাৰ আমি লৈছিলোঁ 1250 টকা। ডি এ পিটো তো এতিয়া মূল সমস্যা হ'ল কৃষকৰ, যিসকল কৃষকে আলু খেতি কৰি আছে, সৰিয়হৰ খেতি কৰি আছে, তেওঁলোকে আজিলৈকে সাৰ পোৱা নাই। যিমানখিনি যোগান দিবলৈ চৰকাৰে সিমানখিনি যোগান দিব পৰা নাই। কিছুমানে 100 বিঘা, 200 বিঘা, 300 বিঘা, 500 বিঘা খেতি কৰি আছে, তেওঁলোকে মাথো 10 বিঘা, 5 বিঘা খেত কৰিয়ে সামৰিব হৈছে। কিছুমানে লিজত লৈছে 10,000-12,000 টকা প্ৰতি বিঘা, তেওঁলোকে সাৰ পোৱা নাই। যদি তেওঁলোকে সাৰ নাপায় তেনেহ'লে আত্মহত্যা কৰিব লাগিব। কাৰণ কিয়, তেওঁলোকে লাখ লাখ টকা খৰচ কৰি খেতিবিলাক লিজত লৈছে, আজি সাৰ পোৱা নাই। যদি কিছুমানে সাৰ পাইছে, তেওঁলোকৰ দামটো হ'ল য'ত 1100 টকা তাতে লৈছে 2100 টকা, মানে 1,000 টকা বেছি। য'ত 500 টকা তাত লৈছে 1,000 টকা। তো এনেকুৱা যদি হয় তেনেহ'লে খেতিয়কবিলাকে আত্মহত্যা কৰিব লাগিব। আৰু আমাৰ পৰৱৰ্তী সমস্যা হ'ব, যিবিলাক আপোনাৰ চব্জি খেতি আছে তেওঁলোকে কৰিব নোৱাৰিব, ফলত আমাৰ গোটেই অসমৰ মানুহে ভুগিব লাগিব সমস্যাত। গতিকে আপোনালোকৰ দ্বাৰাই চৰকাৰক অনুৰোধ জনাইছোঁ, অতি সোনকালে আমাৰ বৰপেটা জিলাত সাৰৰ যোগান ধৰিব লাগে। ধন্যবাদ। সময়ত এই হাহাকাৰৰ সময়ত, কৃষকৰ হাহাকাৰৰ সময়ত আপোনালোকে আহি কৃষকৰ হাত দিয়াৰ বাবে
प्रथम कटा भर बरपेटा जिलार मंडिया एलेका आलू खेतर विख्यात इत शतकरा नब्बे शतांश माटित आलुर खेती है हजार हजार बीघा माटि आलुर खेती है मात्र दस शतांश है बेलेग धरणर खेती है रबि शस्य इत्यादि इत्यादि और इते इरी धानर खेतर विख्यात इरी धानर खेती बहुत है এই সময়ত আমার কৃষক বন্ধু সকলে সরকারে হারর যে মূল্য নির্ধারণ করে দিছে সেই মূল্য আজি সেই মূল্যত আজি কৃষকে হার পোৱা নাই কৃষকে অধিক মূল্য দি হার কিনিবলগীয়া হৈছে আৰু হারর কৃত্রিম নাটনি দেখা গৈছে এতিয়া বর্তমান আলু খেতিৰ ভাবে একদম উপযুক্ত সময় আর এই উপযুক্ত সময়ত কৃষক সকলে হার বিচারি পোৱা নাই যেটো হারর মূল্য ডিএপি মূল্য নির্ধারণ করেছে সরকারে এগারো টাকা পঁচাত্তর পয়সা সেই হার আজি বজারত কৃত্রিম নাটনি দেখায় সেই হার আমি কিনবলগিয়া হয়েছে দুই হাজার টাকা প্রতি পঞ্চাশ কিলোত আর বিভিন্ন ধরনের হার আছে প্রত্যেকটু প্রতি পঞ্চাশ কিলোত আমি পাঁচশো ছয়শো টাকা মূল্য দি কিনবলগিয়া হয়েছে কৃষক কৃষক বন্ধুসকল হতাশ হয়ে পড়ছে আমি কৃষক রাইজে হতাশ হয়ে পড়ছো এই উপযুক্ত সময়ত খেতি করার এতিয়া উপযুক্ত সময় এই সময়খিনিত আমি খেতি করবো পারা নাই মাটি শুকান হয়ে গৈ আছে মাটি রস শুকাই গৈ আছে ইফালে যিসকল ব্যাপারিয়ে আলু কিনি আনি আলু মজুত করেছে তেওঁলোকে আলু বিক্রি করবো পারা নাই কিয় আলু বিক্রি করব পারা নাই যেহেতুকে সারর যোগান কম সারে সারর যোগান ধরব পারা নাই সরকারে অবহেলা করে আছে আমি যদিও ডিসি মহোদয়ক বারবার অবগত করালো কৃষক রাইজে ডিসি মহোদয় মানে সেই ফেলে গুরুত্ব দিয়া নাই এগ্রিকালচার ডিও কথাটো অবগত করা হয়েছে যদিও ডিও এই কথা মানে মানে আমার কোনো সঁহারি দিয়া নাই গতি আমি এই দুটা বছর কোভিড নাইন্টিন মানুষ হতাগ্রস্ত হয়ে পড়ছে মানুষ দুর্বল হয়ে পড়ছে বাগপুরের সংবাদদাতার এক প্রতিবেদন।